Hello, good evening everyone. So combined written exam karone hokole preparation kori asa aru moyo mock test prepare kori asu. Etalage 24 khon paper hoise mur already. Aru 1 or pura 4 like mane ei paper ekhon ma belageta website tu banaisilu aru he karone moi ekhon provide koribo parana etia. Ase dui ekhon ase kintu mane bhalke complete ke nai aru tuta tuta website banua hoisile. So ekhane la problem hoise moi ki korisu etia ako 24 lage ase kintu 1 or pura 4 lage nai. So 1 number khan mane ek number khan aji moi share kori maru ete. YouTube এইটো ভিডিওটো মই লিংকত শেয়ার কৰি দিম যেতিয়া মই মানে এক্সামটো পাতিম আৰু আজি যিখন পেপাৰ মক টেষ্ট হ'ব হেপাৰ খনত মানে মই কোৱেশ্চন বিলাক এনেকৈ মানে কি সেট কৰিছো যেটো সেবাই লব এক্সামটো আৰু হেকাৰণে সেবাৰ ক্লাস 10 ক্লাস 9 লেভেলৰ কোৱেশ্চন বিলাক বেছিকৈ দিব হেকাৰণে মই ত্ৰিগোনোমেট্ৰি এৰিয়া ভলিউম আৰু যিবিলাক আমাৰ স্থানাংক জ্যামিতি আছিলে কোঅৰ্ডিনেট জ্যামিতি তাৰ ওপৰতে মই কোৱেশ্চন ৰাখিছো সো হেকাৰণে আজি পেপাৰখন ভালকৈ দিবা আৰু মানে এটা আইডিয়া পাবা ওভাৰঅল এটা আইডিয়া পাবা কেনেকুৱা ধৰণৰ পেপাৰ হ'ব পাৰে আৰু লগতে পেপাৰখনৰ মই আজি কিন্তু টাইম দিছো মানে 2 ঘণ্টা টাইম দিছো হে 2 ঘণ্টা ভিতৰত কমপ্লিট কৰিবই লাগিব আৰু মই পেপাৰখন দিম 7টা বজাত 7 পিএম অৰ দিম 9 পিএম অৰ কমপ্লিট হৈ যাব পেপাৰ মানে তাৰ পিছত আৰু কোনো লিখিব নোৱাৰিব সো 7টাৰ পৰা 9টাৰ ভিতৰত পেপাৰখন দিবলৈ চেষ্টা কৰিবা তাৰ পিছত যদি নহয় তেতিয়া মই লিংক বন্ধ কৰি দিম 9টা বজাৰ পিছত নহব সো 7টা বজাত মাষ্ট বি দিবই লাগিব আৰু লিংকটো মোৰ টেলিগ্ৰাম চেনেলত পাই যাব টেলিগ্ৰাম চেনেলৰ নাম হৈছে কমাণ্ডো ট্ৰেইনাৰ তাৰ লিংকটো পাই যাবা আৰু টেলিগ্ৰাম গ্ৰুপৰ যিটো লিংকটো মই ইয়াতে শ্বেয়াৰ কৰি দিম সেইটো লিংকত তোমালোকে গৈ জইন হৈ ল'বা তাতে মই লিংক দিম আৰু এই ভিডিঅ'টো চেক কৰি থাকিবা এই ভিডিঅ'টো তুমি চেভ কৰি ল'বা এই ভিডিঅ'টোৰ ডেচক্ৰিপশ্যনতো মই লিংকটো শ্বেয়াৰ কৰি দিম যিটো পেপাৰ মানে যিখন পেপাৰ মই হ'ব আজি একজাম অ'কে সো আজি পেপাৰখনত মই টাইমিং দিয়া কাৰণটো এইটোৱে যে কাৰণ টাইমিং যদি মই নিদিওঁ তেতিয়াহ'লে কি হয় মানে একদম শ্ল'লি শ্ল'লি কৰি থাকিব আৰু মানে টাইম লগাই দিব বেছি টাইমটো লগাব লগাব আৰু প্ৰেক্টিচ নহ'ব তোমাৰ এক্সামৰ কাৰণে সদায় প্ৰেক্টিচ কৰিব লাগে যে মই কিমান টাইমত এটা কুৱেশ্যন ছল্ভ কৰিব লাগিব তোমালোকে টাইমটো গম পাই যাবা তেতিয়া গম পাইছা না তো সেইটো কাৰণে মই টাইম দিছোঁ চ' টাইমত যদি তোমালোকে প্ৰেক্টিচ কৰা তেতিয়াহ'লে তুমি একদম বিন্দাছ তোমালোকৰ এটা আইডিয়া আহি যাব যে ইমান টাইমৰ ভিতৰত মই এইখিনি কুৱেশ্যন ছল্ভ কৰিব লাগিব তাৰপিছতে যিকেইখিনি মই মানে এনচাৰ কৰিব লাগিব সেইকাৰণে টাইমটো তোমালোকৰ টাইম মেনেজিংটো ঠিক হ'ব কাৰণে মই আজি টাইম দি দিছোঁ আৰু তোমালোকে সেইকাৰণে টাইমত দিছোঁ আজি ঠিক আছে বাকি মই কোৱেশ্যন ব্লকত পৰা গ্ৰামাৰ আছে তোমাৰ জিকে আছে তাৰপিছতে তোমাৰ মেথছ আকৌ ৰিজনিংবিলাক আছে চ' বিন্দাছ ধুনীয়াকৈ একজাম দিব পাৰা আৰু বেষ্ট অফ লাক এভৰিৱান